স্বাগতম জানাইছো এটা বিৰতিৰ পিছতে ইটানগৰৰ খবৰ। ইটানগৰত বন্ধৰ সময়ছোৱাত হিংসাত্মক ঘটনা ঘটিছে। বন্ধৰ সমৰ্থকে ভাঙিছে বাহন, আৰক্ষী নিৰাপত্তা আৰক্ষীৰ সন্মুখতে বন্ধৰ সমৰ্থকে ভাঙিছে গাড়ী, আৰু এই ঘটনা কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে সমগ্ৰ অঞ্চলত। অল নিচি ইউথ এছ'চিয়েশ্যনে আহ্বান জনোৱা 12 ঘণ্টীয়া বন্ধৰ সময়ছোৱাত সংঘটিত হৈছে অপ্ৰীতিকৰ কিছু ঘটনা। অৰুণাচল প্ৰদেশত চৰকাৰী চাকৰি নিযুক্তিৰ বাবে গঠন কৰা ৰাজ্যিক ষ্টাফ ছিলেকশ্যন বৰ্ডত সংঘটিত হোৱা ব্যাপক অনিয়মৰ বিৰুদ্ধে বন্ধৰ আহ্বান জনাইছে সংগঠনটোৱে, আৰু বন্ধৰ ফলতে ঠায়ে ঠায়ে অচল হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। পুৱাৰ পৰাই বন্ধ সমৰ্থকে ইটানগৰৰ বিভিন্ন স্থানত যান বাহনৰ চলাচল বন্ধ কৰি দিছে। সমৰ্থকসকলে ৰাজধানী চহৰখনৰ আন বহু স্থানতো বন্ধ সমৰ্থকে কেইবাখনো গাড়ী ভাঙি পেলোৱাৰ বাতৰি পোৱা গৈছে। ৰাজ্য চৰকাৰখনে সংগঠনটোৰ এই বন্ধ কাৰ্যসূচীক অবৈধ ঘোষণা কৰিছিল যদিও বন্ধ বিফল কৰিবলৈ চহৰখনত বৃহৎ সংখ্যক আৰক্ষীৰ লগতে চি আৰ পি এফৰ কেইবাটাও কোম্পানী মোতায়েন কৰা হৈছিল। তাৰ মাজতে কেতবোৰ বিক্ষিপ্ত ঘটনাৰ খবৰ আহিছে ইটানগৰৰ দৃশ্য। ইটানগৰত বন্ধৰ সময়ছোৱাত হিংসাত্মক ঘটনা। বন্ধৰ সমৰ্থকে ভাঙিছে বাহন, আৰক্ষী নিৰাপত্তা আৰক্ষীৰ সন্মুখতে বন্ধ সমৰ্থকে বাহনত আক্ৰমণ চলোৱাৰ অভিযোগ, আৰু তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে ইটানগৰত। অল নিচি ইউথ এছ'চিয়েশ্যনে আহ্বান জনোৱা 12 ঘণ্টীয়া বন্ধৰ সময়ত সংঘটিত হৈছে অপ্ৰীতিকৰ ঘটনা। অৰুণাচল প্ৰদেশত চৰকাৰী চাকৰি নিযুক্তিৰ বাবে গঠন কৰা ৰাজ্যিক ষ্টাফ ছিলেকশ্যন বৰ্ডত সংঘটিত হোৱা ব্যাপক অনিয়মৰ বিৰুদ্ধে বন্ধৰ আহ্বান জনাইছে সংগঠনটোৱে। বন্ধৰ ফলত ঠায়ে ঠায়ে অচল হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। বন্ধুৰে সংযুক্ত হৈছো আমাৰ ইটানগৰৰ সংবাদদাতা মিণ্টু তামুলীৰ সৈতে। মিণ্টু, অধিক জানিবলৈ বিচাৰিছো, বন্ধ সমৰ্থকে বাহনত আক্ৰমণ চলোৱাৰ অভিযোগ উত্থাপন হৈছে, আৰক্ষী নিৰাপত্তা আৰক্ষীৰ সন্মুখতে এই আক্ৰমণ চলোৱাৰ অভিযোগ। হয় গীতাশ্ৰী, যিহেতু 12 ঘণ্টীয়া বন্ধ দিছে হানিয়া মানে অল নিচি ইউথ এছ'চিয়েশ্যনে, যিহেতু টুইট কৰিছে, যিহেতু ষ্টাফ অৰুণাচল প্ৰদেশ ষ্টাফ ছিলেকশ্যন বৰ্ডৰ যোনটো এক্সামিনেশ্যন হৈছিল, সেই পৰীক্ষাত মানে আপোনাৰ অমিয়াৰ চিট, যোনটো অমিয়াৰ চিটত ব্লেংক পেপাৰ দি পেলাই যোনে পৰীক্ষাৰ্থীয়ে গুটি গৈছিল তেখেতৰ সেইটো ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ গৈছিল, আৰু তেতিয়া সেইগৰাকীয়ে ছিলেকশ্যন হৈছিল। তাৰপিছত যেতিয়া ইনভেষ্টিগেশ্যন চলিলে, স্পেচিয়েল ইনভেষ্টিগেশ্যন চেলৰ পৰা যোনটো ইনভেষ্টিগেশ্যন চলিলে, তাৰপিছত খবৰ আহি পোৱা গ'ল কি 10 লাখ বা 12 লাখ বা 15 লাখৰ টকাৰ মানে আপোনাৰ লেনদেন হৈছিলে, মানে এক্সামিনেশ্যন চিটটো যোনটো অমিয়াৰ চিটটো আপুনি ব্লেংক এৰি থৈ দিব লাগে, অকল নামটো লিখি আৰু ৰোল নম্বৰটো। তাৰপিছত সেই তেনেকৈ সেই চিটখন পালে, তেতিয়া এতিয়া অল অৰুণাচল প্ৰদেশ ষ্টুডেণ্ট ইউনিয়নে প্ৰটেষ্ট নাই কৰা, কিন্তু এই যি প্ৰতিবাদৰ দৃশ্য বা প্ৰতিবাদৰ বাবে যি বন্ধৰ আহ্বান কৰা হৈছিল, বন্ধৰ আহ্বানৰ সময়ছোৱাতে কেইবাটাও বিক্ষিপ্ত ঘটনা ঘটিছে। যাত্ৰীক নমাই অনা হৈছে গাড়ীৰ পৰা, তাৰপিছত প্ৰতিবাদ হৈছে, গাড়ী ভঙা হৈছে। হয় হয়, অকল গাড়ীয়ে বুলি নহয়, বহুত ইনফ্ৰাষ্ট্ৰাকচাৰ, গভৰ্ণমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ভঙা হৈছে, উত্তপ্ত হৈ পৰিছে ইটানগৰ। ইটানগৰ বুলি নহয়, অকল নাহাৰলগুণ বা নিউজুলি বান্দৰদোৱা, সেইফালে বান্দৰদোৱাৰ পৰা আপোনাৰ একেবাৰে ইটানগৰলৈকে উত্তপ্ত হৈ পৰিছে এতিয়া পৰিস্থিতি। যিহেতু ময়ো ভিজুৱেল ল'বলৈ সক্ষম হোৱা নাই, একদম মেইন গ্ৰাউণ্ড জিৰত গৈ পেলাই ময়ো দূৰৰ পৰা ল'বলগীয়া হৈ আছে। সংবাদ মাধ্যম সংবাদ মানে মেডিয়াও যাব পৰা অৱস্থাত নাই মানে এই সময়ত যোনটো, আৰু আপুনি নিজে ভিজুৱেল চাব পাৰে কি পাৰামিলিটাৰী ফৰ্চ ডিপ্লয়মেণ্ট কৰা আছিলে, আৰু তাত ডি এছ পি নিজে আছিলে, সেই সন্মুখতে ফৰ্চুনাৰ গাড়ী ভঙা হৈছে, ইফালে আপুনি বেলেগ সৰু এখন গাড়ী ভঙা হৈছে, এছ ইউ ভি কাৰ ভঙা হৈছে, আৰু বহুত এনেকুৱা ভিজুৱেল আহি আছে আমাৰ ওচৰত, আৰু যিহেতু উত্তপ্ত হৈ পৰিছে ইটানগৰ এতিয়া। আৰক্ষী নিৰাপত্তা আৰক্ষী আছে তাত, আৰক্ষী নিৰাপত্তা আৰক্ষীক আমি দেখিছো, কিন্তু কিমান সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে আৰু পৰিস্থিতি বৰ্তমান কেনেকুৱা? পৰিস্থিতি বৰ্তমান এতিয়া অকণ শান্ত হৈছে, কিন্তু যিহেতু পৰিস্থিতি অকণ ধীৰে ধীৰে ইয়াত অৰুণাচলৰ যোনটো প্ৰটেষ্ট হয়, যিহেতু আমি দুখি আহিছো যিমান দিনৰ পৰা, মই কওঁ কি ৰাতিপুৱা ভাগত বহুত উত্তপ্ত হৈ যায়, আকৌ দুপৰীয়া কমি যায়, আকৌ সন্ধিয়া ভাগত উত্তপ্ত আকৌ হৈ যায়। তো এইকাৰণে এতিয়া দুপৰীয়া ভাগত অকণ কমি গৈছে, কিন্তু সন্ধিয়া ভাগত কি হয় নাজানো, কিন্তু এতিয়া অকল পাৰামিলিটাৰী ফৰ্চৰ ভিতৰত আই টি বি পি মোতায়েন কৰা নাই। আপুনি নিজে ভিজুৱেল চাওক, ডি এছ পি তাত আছে, গাড়ী ভাঙি আছে, যদি সেই ল'ৰাকেইজনক যোনে প্ৰটেক্টাৰবোৰ আছে তেখেতক এৰেষ্ট কিয় নাই কৰা, বা কিয় তেখেতক লাঠি চাৰ্জ বা কিয় নাই কৰা, বা আটক কিয় কৰা নাই,
পারামিলিটারি ফোর্স রখি আছে, সিআরপিএফ চাওক আপনি এনেই রয়ে আছে আর গাড়ি ভাঙি আছে ওসরতে পুলিশের ওসর, মানে আপনি এই দৃশ্যটা গম পায় কি কি হয়ে আছে। আর ইয়াত ইভিনিং সেশনত কি হব সেটা এটা আমি ধরব নাই, কিন্তু ইটানগর সব আর গভর্নমেন্ট কলেজ ইভেন সেক্রেটারিয়েট বন্ধ হয়ে আছে গেট, ভিজুয়াল আপনি চাব পারে গভর্নমেন্ট হায়ার কলেজ যদি আছে সেটা বন্ধ হয়ে আছে, গভর্নমেন্ট হায়ার সেকেন্ডারি বন্ধ হয়ে আছে, কলেজ বন্ধ হয়ে আছে, এনআইটি বন্ধ হয়ে আছে, সব বন্ধ হয়ে আছে। আর যেহেতু ডিস্ট্রিক্ট এডমিনিস্ট্রেশনে যদি অর্ডার করেছে 144 লাগু করেছে, 144 মানে কি আপনার পুলিশের ওসরে করে আছে আর 144 লাগি আছে, মানে টোটালি গভর্নমেন্ট এন্ড এইড পলিসিটা আপনি চাই লোক পায়। ধন্যবাদ জ্ঞাপন করছো মিন্টু, আমাকে এহতীয়া খবর আপনি জানালে। কেবল ইটানগরে নহয়, ইটানগরের বাহিরেও আন আন ঠাইতো একে ধরনের পরিবেশের সূত্রপাত ঘটিছে। আরক্ষী নিরাপত্তারক্ষীর সন্মুখতে বাহনত আক্রমণ চলিছে আর উদণ্ড বন্ধ সমর্থকর নিয়ন্ত্রণের বাবে আরক্ষী নিরাপত্তারক্ষী তাদের মোতায়েন করা হয়েছে। যদিও ইতিমধ্যে বহুখিনি ক্ষয়ক্ষতি হয়েছে, বহুকেইটা অপ্রীতিকর ঘটনার খবর আহিছে আমালৈ। উত্তর গুয়াহাটি ব্রহ্মপুত্র উদ্যোগিক পামত ঘটিছে অঘটন, দর্শন ধূপ উদ্যোগ